মানুহৰ লাইফটোত চেঞ্জ আনাটো বহুত বেছি দৰকাৰ। যদি লাইফত চেঞ্জ আনিব নোৱাৰে তেনেহ'লে আপুনি কেতিয়াও সলনিও হ'ব নোৱাৰে, গ্ৰ' কৰিব নোৱাৰে। কাৰণ চেঞ্জ কৰিলেহে মানুহে কেতিয়াবা কিবা কিবি শিকিব পাৰে। চ' গুড মৰ্ণিং এভৰিৱান, ভিডিঅ'টো ঘৰতে আৰম্ভ কৰি দিছোঁ। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জেম ব্লগছ। এইকাৰণে মুখখন গোটেই ঢাকি লৈছোঁ কাৰণ মই এতিয়া যাম চুলি কাটিব, কাৰণ বহুত দিন হ'ল চুলি কটা নাই। মানে সঁচা কথাটো হ'ল মই নিজে মোৰ চুলি কাটোঁ, দাড়ি চুলি মই নিজে কাটোঁ, চেলুনত মই নাযাওঁ। কিন্তু মোৰ যিটো চুলি কটা মেচিন সেইটো বেয়া হৈছে, নতুনকৈ এটা অৰ্ডাৰ কৰিছোঁ, সেইবাবে ভাবিছোঁ চুলিকেইডাল কাটি আহোঁ। মানে মই চুলি বেছি দীঘল হ'লে থাকিব নোৱাৰোঁ, মানে ভাল নালাগে, সেইকাৰণে চুটি কৰি থাকোঁ। চ' ভিডিঅ'টো চাই থাকক, মই এতিয়া চুলি কাটিব যাম। মানে যিহেতু মোৰ লাইফষ্টাইলটো আপোনালোকে চাই থাকে, চ' আগতে বহুত দিন চাইকেলো চলোৱা নাই, চাইকেল চলাই যাম। চ' ভিডিঅ'টো কণ্টিনিউ চাওক আৰু এনজয় কৰক। চাইকেল চেঞ্জ কৰি দিলোঁ, মানে মোৰ চাইকেলখন বেয়া হৈ গ'ল। কিবা হ'ল, হাত কালাৰফুল হৈ গ'ল। দুদিন আগতে কেনেকৈ আছিল দেখাই আছো। ক'লা হ'লোৱে ৰ'দত, ইমান গৰম, বাপৰে বাপ। আপুনি ভিডিঅ' চাই আছে, মই ভিডিঅ' কৰি আছোঁ, উই আৰ নট চেম ব্ৰো। মোক চুলি কটাত সহায় কৰিছে ই, মানে বিহাইণ্ড দ্য চিন, আইনাত দেখাই পাইছে চাগে নিতু। চ' ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, ঘৰ পাম এতিয়া। চাইকেলখন মোৰ বেয়া হৈ থাকিল, এতিয়া ভাল কৰিব লাগিব, বেলেগৰ চাইকেল লৈ আহিছোঁ। চ' আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে আজি বাইক গ'লে মিলাম।